আৰু মই তেহেদুৰ লগত। হাই, মই আজি আহিছোঁ ফেলত, ফেলত উঠি গৈ আছোঁ। আজি মানে অলপ কি কৰিবা আৰু, ৰাস্তাই ঘাটে কিমান ফুৰিবা, অলপ আজি অলপ নদীত ফুৰিবলৈ ওলাইছোঁ। আৰু কোনে চলাইছে মই দেখুৱাই আছোঁ, এজন তিৰোতাই বৰ্তমান চলাই আছে। ৰ'ব মই দেখুৱাই আছোঁ। তিৰেও এইবাৰ হাই বুলি কওঁ, যাওঁ যাওঁ আগন। আমি বৰ্তমান নদীৰ মাজত, এয়া চাওক চাৰিওফালে পানী পানী, মাজত পেহীৰ আৰু মই। আৰু পেহীটোৱে মানে আমাৰ যেতিয়া গাঁৱত বানপানী হয় তেতিয়া মানে ৰাস্তাত পানী হ'লে তাৰমানে ইফালৰ পৰা সিফালে মানুহ আহোঁতে 10 টকা, যাওঁতে 10 টকা মানে এনেকৈ লয় মানে। আৰু পেহীটোৱে এটি মানে সেই আৰু বানপানী হ'লে মানে পেহীটোৱে বহুত প্ৰেক্টিছ আছে, মানে অন্যতকৈ বহুত বেলেগ মানে পেহীটোৱে, মানে পেহীটোৱে কৰি মেলাই ভাল পায়, ভেল চলাই ভাল পায়, মানে পেহীটো বৰ্তমান চলাই আছে। মই বৰ্তমান বহি আছোঁ, মই উঠিব পৰা নাই, মানে মোৰ ভেলত উঠা প্ৰেক্টিছ নাই, সাঁতুৰিব নাজানো, সেইকাৰণে মই বৰ্তমান বহি বহি ভিডিঅ' বনাই আছোঁ, মই উঠিব পৰা নাই। বৰ্তমান মই নদীৰ মাজত ভেলৰ ওপৰত বহি, সঁচাই কেতিয়াবা কেতিয়াবা ভাল লাগে এনেকৈ, কিন্তু ভয় লাগিছে তথাপিও কিন্তু ভাল লাগিছে। এয়া চাওক কি সুন্দৰ এটা নাজাৰা। আৰু এনেকুৱা পেহীটোৰ দৰে কোন সাহসী আছে না নহয় পেহীটো, হা কোনোবা তিৰি সাহস কৰিব নাকি, যাবা সহজতে নকৰে সাহস না, নাহে নিদিনেহেন। কি ধুনীয়া সূৰ্য ইফালে পশ্চিম পিনে, আৰু ইফালে পেহীদেউ আৰু মই পেহীটোৰ লগত। মই মানে এনেকুৱা সপোন বহুত আছে, মানে এনেকুৱা মোৰ এটা সপোন আছিল মানে নদীত কেতিয়াবা মানে ভৰা নদীত মানে ভেলেৰে অলপ তাৰমানে ভ্ৰমণ কৰিম, তাৰমানে এনেকুৱা মানে মোৰ সপোন আছিল। আৰু আজি সেই সপোন মোৰ আজি পূৰণ হ'ল কেৱল এই পেহীটোৰ কাৰণে। পেহীদেউ ধন্যবাদ দিছোঁ, তো কাৰণে মই আজি পাৰিছোঁ এনেকৈ আহিবা, সঁচাই এনেকৈ মোৰ এনেকুৱা কাম কৰি মানে বহুত ভাল লাগে। আপোনালোকৰো চাগে এনেকুৱা কৰিবলৈ মন যায়, কেতিয়াবা ফুৰক এনেকৈ নদীৰ মাজেৰে ভৰা নৈত। আৰু আমি খাদ্য আনিছোঁ খাবলৈ, এয়া হ'ল মানে মই জহে জাংহে খাদ্য নিমে মানে, আৰু এটি মানে সফ্ৰেং, সফ্ৰেং আনিছোঁ এতিয়া নদীৰ মাজত সফ্ৰেং। তামাম পেহীটো খাবি না, এটা খা ৰ দি আছোঁ ৰ। পেহীটোৰ ট্ৰেইনিং তামাম আছে কিন্তু, একবাৰ কামৰে দেখি দি পেহীটো ৰ তামাম। দে শাক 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 শাক, আমাক শাক লাগে, এতিয়া আমাৰ মেইন কাম হ'ল শাক। পেহীটোৱে মানে পেহীটো সদায় আহে, আৰু আজি পেহীটোৰ লগত কাৰণে মই আহিলোঁ, আজি পূৰা চাইডত আহিছোঁ। আমি শাক আছে, এতিয়া শাক কি শাক বুলি কয়, এটি কলম শাক, এতিয়া কলম শাক আছে। আইঅ মোৰ চাই এনেকৈ বহি লৈছোঁ পূৰা একদম, গাড়ীখন চাবা নেদি এনেকৈ মাজত পুতি থ'লে মানে থাকি গ'ল। এতিয়া শাক এই চিচাটো লওঁ পেহীদেউ, মই সপং খাইছোঁ আৰু পেহীটোৱে শাক বুটলি আছে। আহি আহি মানে আৰু পানীৰ মাজত আমি এনেকুৱা মানে মানে সেই আছে, ঔষধে আছে, তাতে আমি তিনিওটা লগ হ'লোঁ। মানে এই হ'ল গৰু নিবলৈ আহিছে, পেহীটো শাক তুলিব আহি ময়ো আহিলোঁ, এনেকৈ তিনিওটা লগ হ'লোঁ। আৰু দাদাই মানে খুব ভাল গান গাই মানে,
নদী তাৰমানে নদী তাৰমানে নদী বথা মারি মারি গান কেনে কে গানে মানে বেই জানে মানে আৰু শিক্ষা বৈদিক সব আইছো শিক্ষা বৈদিক সব আইছো খেল সলো সব আইছো খদা আহে না ও খদা আহে ও এনাকে মানে নদী তাৰমানে ফেল সলে হলে হাক তুলে মানে ও হাক তুলে পলম হাক আর এবারে জিটু এবারে আমার বানপানি হল বানপানি তো একদম তাই একদম জি ফেল সলোইছি নহে মানে মানুহ মানে এই পৃথিবীতে পোৱা যায় হাহি এই পৃথিবীতে পোৱা যায় ফুৰ্তি এই পৃথিবীতে হয় হল মানুহৰ আনন্দ দুখ আৰু নিজৰ জন্মভূমিখনতে বহুত আনন্দ উপভোগ কৰিব পাৰি নিজৰ নৈত গা ধুই আনন্দ উপভোগ কৰিবি ফুৰিবলৈ আৰু মই আজি আহিছোঁ পেহীদেউৰ লগত খেলত দীপৰ দীপ মানে আমাৰ ইয়াৰ পৰা মানে যাবলৈ ওলাইছোঁ এতিয়া আমি যাম আৰু অলপ জিৰণি লৈ এতিয়া আমি আৰু যাব ওলাইছোঁ যাওঁ এতিয়া তো চাই থাকক অ' কি ও ভাই নাওরাল ভালকে চলাবা আগতে তো পেহীটো এনেকে মানে সদাগৰ যি আছিল সদাগৰ বিলাকে তেনেকে ব্যৱহাৰ কৰিছিল না নদীতে যাই যায় অত তত পাৰ তেনেকে ৰখি বনবা কাছিল অত তত পাৰ তেনেকে ৰখি মাত্ৰ তাতে থাকে আছিলে না ৰাতিটো কাটাই অ এনেকে আৰু হেৰি কৰিছিল ৱাহ হা হা এনেকে সদায় ৰাতিটো এনেকে থাকিব লৈ ৰাতি মানে কিটা মজা মজা আহা নাজাৰা এয়া চাওক কি দিনা বেদ এটা চাওক চান্দাৰ নাজাৰা চান্দাৰ নাজাৰা পোৱা চাওক পিলিটো মাৰ গৈছে আৰু এইফালে পেহীদেৱে খেল চলাই আছে পেহীদেউ সঁচাই ক'ব লাগিব এজন তিৰোতা হৈ মানে এনেকে ফেল চলো ইমান দুই ঘণ্টা আমি দুই ঘণ্টা টাইম উঠিলোঁ ফেলত বৰ্তমান দুই ঘণ্টা উঠিলোঁ সঁচাকৈ পেহীদেউক সঁচাকৈ পেহীদেউক বহুত ধন্যবাদ আৰু বহুত মানে এনেকুৱা তিৰোতা মানে আজিকালি আৰু ক'ত দেচোন কিমান কষ্ট কৰিছে চাওক কোনে পাৰিব এনেকুৱা আমাৰ গাঁৱৰ বাবে আমাৰ গাঁৱৰ কাৰণে মানে পেহীদেউ আমাৰ গৌৰৱ পেহীদেউ আমাৰ বাবে গৌৰৱ গাঁৱৰ কাৰণে আমাৰ গাঁৱৰ এনেকুৱা তিৰোতা আমাৰ গাঁৱত আছে আমি আৰু কোনোবাই যদি এনেকৈ মানে ফেলত উঠিব বিচাৰে তেতিয়াহ'লে পেহীদেউ মানে উঠাব মানে নতুন প্লেন মানে পেহীদেউৰ 50 টকাত মানে অলপমান উঠাই দিব আৰু পেহীদেউক মানে যোনে চিনি পায় মানে হা পেহীদেউ যদি আহে মানে পেহীদেউৰ লগত আহিলে হ'ল ঘৰত আৰু মোক কণ্টেক্ট কৰিলে হ'ল যোনে মোক চিনি পায় এনেকৈ উঠিব পাৰিব ফেলত এতিয়া যাই আছোঁ আমি আৰু কি ধুনীয়া হাৱা পূৰা একদম মজাই বেলেগ কি ধুনীয়া হাৱা মাৰি আছে পূৰা পানী পোৱা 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 চৰাই উৰি আছে পূৰা একদম চাই মানে একদম ফিলে বেলেগ আৰু এনেকৈ মজা মোৰ বহুত সপোন আছিল মানে এনেকৈ হাঁহ মানে বহুত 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 সপোন আছিল মোৰ এনেকৈ হাঁহ বহুত সপোন মোৰ আজি পূৰণ হ'ল এনেকৈ মানে মজা আজি সঁচাই ফুল এনজয় পাইছোঁ ফুল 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 এনজয় মানে পূজা চূজাটো নাইয়ে আৰু কিবাতো পূজা চূজা মানে বিহু চাব নাপালো পূজা চাব নাপালো কিবা মানে আৰু এনেহেন মানে এনেহেন কিছুমান কাম কৰি আৰু অলপ এনজয় ল'ব লাগিব আৰু নাই কি কয় আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ আৰু যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ কাৰণে শ্বেয়াৰ নকৰিলেও এই পেহীটোৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু পেহীটোৰ কাৰণে এটা লাইক কৰি দিব কাৰণ মোৰ বাদ দিয়ক পেহীটোক চাওক এবাৰ পেহীটোক চাওক এজন তিৰোতা হৈ ফেল চলাইছে চাওক এবাৰ চাওক কেতিয়াবা যদি দুখ লাগে কেতিয়াবা যদি মনটো বেয়া লাগি থাকে তেতিয়াহ'লে এনেকৈ অলপ আনন্দ মানে ল'ব পাৰে মানুহবিলাকে মানে এনেকৈ ধৰ ভেল এখন বান্ধক নদীত যাওক মানে মনটো বহুত ভাল লাগে আৰু চাওক পেহীদেউ কিমান কষ্ট কৰিছে চাৰ পেহীদেউ মোৰ ফালৰ পৰা সঁচাই বহুত বহুত ধন্যবাদ